সদা শিক্ষক বন্ধুসকল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি গোটেই ভাৰততে সদাৰ বল্লভভাই পেটেলৰ জন্মদিনটো ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে উদযাপন কৰিবলৈ লৈছে আৰু এই ক্ষেত্ৰত আমাৰ অসমতো বিশেষকৈ আমাৰ বাক্সা জিলাৰ 50খন তামোলপুৰ জিলাৰ 50খন স্কুলত এই ৰাষ্ট্ৰীয় একতা দিৱসৰ ৰাষ্ট্ৰীয় একতা দৌৰ হিচাপে আমাক উদযাপন কৰিবলৈ দিছে আৰু আজি আমি এই বেতনা স্কুলতো চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিনটি ৰাষ্ট্ৰীয় একতা দিৱস হিচাপে উদযাপন কৰিবলৈ আমি হাতত লৈছো Betna High School further শিক্ষাগুৰু লগতে নগাঁৱৰ ছাত্ৰ-ছাত্ৰীসকল আজি সমগ্ৰ ভাৰতবৰ্ষতে একতা দিৱস হিচাপে আৰু সেই অনুষ্ঠানৰ লগত সংগতি ৰাখি আমিও বেতনা হাই স্কুলত একতা দিৱস উদযাপন কৰিবলৈ লৈছোঁ এই দিৱসৰ তাৎপৰ্যটো হৈছে ভাৰতবৰ্ষৰ খ্যাত চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিনত 2014 চনৰ পৰাই একতা দিৱস হিচাপে ভাৰতবৰ্ষত সমগ্ৰ ভাৰতবৰ্ষবাসীয়ে উদযাপন কৰি আহিছে কিন্তু এইবাৰ আমাৰ ভাৰত চৰকাৰে এই অনুষ্ঠানটি অলপ সুকীয়াভাৱে উদযাপন কৰিব বিচাৰিছিলে আৰু সেই উদযাপনৰ লগত সংগতি ৰাখিয়েই বিদ্যালয়ে আমি বিদ্যালয় অঞ্চলৰ সংগঠন অনুযায়ী আমি দৌৰ প্ৰদৰ্শন কৰি ছাত্ৰ ছাত্ৰীৰ লগত মানুহৰ মাজত আমি এটা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ সেইটো হৈছে যে একতাই আমাৰ শক্তি আমি বিভিন্ন ভাষা বিভিন্ন ধৰ্ম বিভিন্ন জাতৰ মানুহ একেলগে বাস কৰি আছো যে আমি একতা হৈ থাকিলে আমাৰ যি পৰম শক্তি এই পৰম শক্তি আমি আমাৰ সমাজখনক একতাৰ দূৰেৰে বান্ধি প্ৰগতিৰ দিশে লৈ যাব পাৰিম সেই বাৰ্তাটো আমি সকলোৱে দিব লাগে আৰু সেই বাৰ্তা দিবৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ কথা তোমালোকক ভাৰত চৰকাৰে এটা দায়িত্ব দিছে মই আশা কৰিছোঁ এই দায়িত্বটো তোমালোকে সুকলমে পালন কৰিবা সত্য নিষ্ঠাৰে শপত খাই কওঁ যে মই ৰাষ্ট্ৰীয় একতা অখণ্ডতা আৰু সুৰক্ষাৰ কাৰণে নিজকে সমৰ্পণ কৰিম আৰু দেশবাসীৰ মাজত এই বাৰ্তা প্ৰচাৰ কৰিবলৈ যত্ন কৰি মই এই খবৰ মোৰ নিজৰ দেশৰ প্ৰতি থকা আত্মীয়তাৰ মনোভাৱেৰে লৈছোঁ যি ভাৱনা চৰ্দাৰ বল্লভভাই পেটেলদেৱৰ দূৰদৰ্শিতা আৰু সুকৰ্মৰ মাজত প্ৰতিফলিত হৈছিল মই নিজৰ দেশৰ আভ্যন্তৰীণ সুৰক্ষা নিশ্চিত কৰাৰ নিমিত্তে আত্মনিয়োগ কৰিবলৈ সত্য নিষ্ঠাৰে সংকল্প গ্ৰহণ কৰিলোঁ ধন্যবাদ আচাৰ্যক ধন্যবাদ জনাইছোঁ আজি আমি সংকল্প মানে শপত ল'লোঁ এই শপত আমি ৰক্ষা কৰিব লাগিব চৰ্দাৰ বল্লভভাই পেটেলে অখণ্ড ভাৰতৰ ভাৰত স্বাধীনতাৰ সময়ত এটা ভাগ ভাগ হৈছিলে সকলোকে যদি একতা দোলেৰে বান্ধিবলৈ সক্ষম হৈছিলে আৰু সেই লৈ আজি আমি এই সংকল্প ল'লোঁ শিক্ষক বন্ধুসকল আমাৰ ছাত্ৰ ছাত্ৰীসকল
আমাৰ ইয়াৰ আগত যি দুজন ৰাষ্ট্ৰীয় একতা দিৱস সম্পৰ্কে কৈ গ'ল তাৰ পিছত কোৱাৰ কোনো প্ৰয়োজনীয়তা নাই। তোমালোকে জানা যে আমাৰ ভাৰতবৰ্ষত বিভিন্ন ভাষা বিভিন্ন জাতি আমি বাস কৰি গতিকে এই বাস কৰি থকা এই দেশখনত আমাৰ অনৈক্য আছে তাৰমানে বেলেগ বেলেগ এৰিয়া অনৈক্য আছে। গতিকে এই অনৈক্যৰ মাজত যে আমাৰ ভাৰতবৰ্ষত এটা একতা বিৰাজ কৰি আছে সেইটোৱে আমাক প্ৰতিমান কৰে। আজি এই যিটো ৰাষ্ট্ৰীয় একতা দিৱস এইটো চৰ্দাৰ বল্লভভাই পেটেলৰ জন্মদিন আৰু এই জন্মদিন উপলক্ষে আমাৰ বিদ্যালয়সমূহত ৰাষ্ট্ৰীয় একতা দিৱসৰ লগত সংগতি ৰাখি আমাৰ দৌৰ কাৰ্যসূচী এটা অন্তৰ্ভুক্ত কৰা হৈছে। এই দৌৰ কাৰ্যসূচীৰ দ্বাৰা আমাৰ অঞ্চলৰ যিখিনি জনসাধাৰণ এই অঞ্চলৰ জনসাধাৰণ বা ৰাইজক আমি যে সজাগতা এটা আনিবৰ কাৰণে আমি চেষ্টা কৰিম বা চেষ্টা কৰিছোঁ বা চৰকাৰখনেও এইটো এটা চেষ্টা কৰিছে। গতিকে এই ৰাষ্ট্ৰীয় একতা দিৱসৰ যিটো তাৎপৰ্য এই তাৎপৰ্যটো এইটো কৈয়ে গ'ল। গতিকে মই আৰু বিশেষ একো নকওঁ, এইখিনি কথা কৈয়েই আজিৰ ৰাষ্ট্ৰীয় একতা দিৱসৰ লগত সংগতি ৰাখি যি কাৰ্যসূচী লোৱা হৈছে একতা ৰাষ্ট্ৰীয় একতা দৌৰ এই ৰাষ্ট্ৰীয় একতা দৌৰৰ মই পতাকা উত্তোলন কৰি পতাকাখন জোকাৰি এই ৰাষ্ট্ৰীয় একতা দিৱসৰ দৌৰ কাৰ্যসূচী মই মুকলি কৰিছোঁ। Slow, India, slow. Slow, password lead. Slow. Moonshine.
I'm kind of glad you didn't pick up. I kind of just called to hear your voice. I miss you. I've been thinking about you, and I've been thinking about our love and how much I miss you. I miss being around you, hearing your laugh and holding your hand. I think of you every day. I hope and I wish that you're doing okay. I want us to go back to the old days. Because I miss you. And I just thought of you. এই ৰাষ্ট্ৰীয় যিটো একতা দিৱস এই একতা দিৱস পালন কৰি আহিছে 2014 চনৰ পৰা আজি 7 বছৰ অনুষ্ঠিত হ'ল গতিকে এই দিনটোত লগত সংগতি ৰাখি ৰাষ্ট্ৰীয় একতা দৌৰ আমাক চৰকাৰে নিৰ্দেশ দিছে আমাৰ অসমতে 3500খন স্কুলৰ পৰা বিভিন্ন অনুষ্ঠানৰ পৰা এনেকুৱা দৌৰ অনুষ্ঠিত হৈছে আমাৰ যেনেকৈ অনুষ্ঠিত হৈছে ঠিক তেনেকৈ 3500 স্কুলৰ পৰা অনুষ্ঠানৰ পৰা দৌৰ আৰম্ভ হৈছে গতিকে তাৰ কাৰণে আমি আমাৰ যেহেতু চৰকাৰে নিৰ্বাচন কৰি যাবৰ বেতনা হাইস্কুলখনো এই দৌৰত আগভাগ ল'ব লাগিব তাৰ কাৰণে আমি নিজকে ধন্যবাদ দিছোঁ আৰু মই ছাত্ৰ ছাত্ৰীসকলকো ধন্যবাদ জনাইছোঁ তেওঁলোকে এই অলপ কষ্ট কৰি হ'লেও আজি 2 কিলোমিটাৰ পথ অতিক্ৰম কৰি দৌৰি আহিছে আৰু এই দৌৰটো হ'ল একতাৰ দৌৰ আমাৰ মাজত এটা একতা যদি নাথাকে আমাৰ দেশ ভাঙি পৰিব গতিকে এই একতাৰ পৰম বল এই কথাটো ছাত্ৰ ছাত্ৰীসকলক সকলো সময়তে মনত ৰখাৰ কাৰণে মই আহ্বান জনাইছোঁ আৰু আমাৰ চৰকাৰৰ ফালৰ পৰাও আহ্বান জনাই আছে আৰু সেইকাৰণে ৰাষ্ট্ৰীয় একতা দৌৰ আৰু আজিৰ দিনটো হ'ল ৰাষ্ট্ৰীয় একতা দিৱস এই দিৱসটো আজি কিয় পালন কৰা হ'ল তাৰো এটা অৰ্থ আছে যে আমি জানো আমাৰ ভাৰতৰ স্বাধীনতা সংগ্ৰামী চৰ্দাৰ বল্লভ ভাই পেটেলৰ জন্ম হৈছিল 31 অক্টোবৰ 1875 চনত আৰু তেখেতৰ দৰে এনেকুৱা একতাৰ বান্ধন সৃষ্টি কৰা ব্যক্তি আমাৰ মাজত কম আছে সেইকাৰণে তেখেতৰ জন্মদিনত তেখেতক সন্মান জনাই আজিৰ এই একতা দৌৰ একতা দিৱস ইউনিটি ডে আৰু ৰান ফৰ ইউনিটি এই অনুষ্ঠানকেইটা আমাৰ চৰকাৰে নিৰ্ধাৰণ কৰিছে অকল আমাৰ বেতনা হাইস্কুলত নহয় অকল গোৰেশ্বৰ হায়াৰ ছেকেণ্ডেৰীত নহয় অকল বাক্সা ডিষ্ট্ৰিক্টত নহয় সমগ্ৰ অসমতে লগতে আমাৰ সমগ্ৰ দেশতে ভাৰতবৰ্ষতে এনেকুৱা দৌৰ অনুষ্ঠিত হৈছে গতিকে ছাত্ৰ ছাত্ৰীসকল দৌৰি আহিছে আমি দৌৰি আহিছোঁ অলপ ধৈৰ্য হৈছোঁ গতিকে আৰু মই বিশেষ নহয় এইখিনি কৰি মই আটাইকেইগৰাকী ব্যক্তি আজি এই অনুষ্ঠানত অংশগ্ৰহণ কৰা যিসকল ব্যক্তি আহিছে তেওঁলোকক মই ধন্যবাদ জনাই মই প্ৰমাণ জনাই মই ইয়াতে শেষ কৰিছোঁ ধন্যবাদ ৰাষ্ট্ৰীয় একতা দিৱস কিয় পালন কৰিবলগীয়া কেলেই পালন কৰিব লাগে কিন্তু আল্টিমেটলি হৈছে কি আমি চব বিভাগতে এইবিলাকত আজিকালি ফেষ্টিভেলবিলাক অবজাৰ্ভ কৰিবলৈ লগা হৈছে আমিও কৰোঁ আমি অলপতে কাতি বিহু ধুমধামেৰে পালন কৰিব লগা হয় পথাৰত গৈ এখন আৰু সেই বস্তুবিলাক চব হেৰিবিলাক চব আপলোড কৰিব লাগে ভাইটেল কণ্ট্ৰিবিউশ্যন ইণ্টিগ্ৰিটি ভাৰতৰ অখণ্ডতা ৰক্ষাৰ কাৰণে বিভিন্ন আমি যদিও বিভিন্ন ধৰ্মাৱলম্বী বিভিন্ন ভাষাভাষী বিভিন্ন কালচাৰৰ মানুহে একেলগে বসবাস কৰি আছোঁ তথাপি আমি প্ৰত্যেকে কথা যে আমি ইউনিফাইড আমি চবেই ইউনিক ইন টাৰ্মছ অফ আইডেণ্টিটি আৰু সেই কথাটোৱে আমি ছাত্ৰ ছাত্ৰীসকলৰ পৰা আৰম্ভ কৰি আটাইকে আমি ব্যৱহাৰ কৰিব লাগিব সেইটোৱে বহুতে জানে আগলৈ জানিব পাৰে প্ৰজন্মবিলাকক সেইখিনি কথা আৰু আপোনালোকক এতিয়া যিখিনি মই তেখেতৰ লগত আলোচনা কৰিলোঁ আপোনালোকে ঠিক তেনেধৰণে ভালকৈ যিটো পালন কৰিছে মোৰো ভাল লাগিল দেখিখিনি কথাখিনি সেইটোৱে আৰু আপোনালোকে স্কুলখনো বৰ ভাল লাগিলে কিন্তু আহি কেম্পাছটো বিল্ডিং কেম্পাছটো বৃহৎ কেম্পাছ এটা তাৰমানে স্কুলত হাইস্কুল হিচাপত সাধাৰণতে এনেকুৱা কেম্পাছ পোৱা নাযায় গছ গছনিও আছে ভাল লগা কেম্পাছ আশা কৰোঁ আপোনালোকৰ কৈ কি হেৰি কৰি ঠিকে আছে আৰু ভৱিষ্যতলৈ থাকিব সেয়া সেইখিনিতে
একতা গ্ৰুপ এইটো চৰকাৰে নতুনকৈ জমা কৰিব পাৰিছে। এই ব্যৱস্থাবিলাক আমাৰ দিনত আছিল। এতিয়া কথা হৈছে কি চৰকাৰখনে হয়তো এইটোকে দেখুৱাব খুজিছে যে আমি ভাৰতবৰ্ষত বিভিন্ন জাতি, বিভিন্ন ভাষা, বিভিন্ন ধৰ্মৰ লোকে আমি বসবাস কৰি আছোঁ। এই বিভিন্ন ভাষা ভাষী ধৰ্মাৱলম্বী মানুহে বসবাস কৰি থকাৰ স্বত্তেও যে আমাৰ ভাৰতবৰ্ষখন অনুকূল মাজত এটা একতা আছে, সেই কথাটো আমাৰ জনসাধাৰণক মানে বুজাবৰ কাৰণে বা আমাৰ ছাত্ৰ ছাত্ৰীসকলক ইতিহাস ছাত্ৰ ছাত্ৰীসকলক বুজাবৰ কাৰণে এই ব্যৱস্থাটো কৰিছে। এইটো আমাৰ এটা চৰকাৰৰ লক্ষ্য যে আমি এক হৈ থাকিলেহে আমাৰ দেশখনৰ অখণ্ডতাটো আমি কি কৰিব পাৰিম, ৰক্ষা কৰিব পাৰিম বা আমি আমাৰ দেশখনত আগুৱাই লৈ যাব পাৰিম। এই কথাটো তেওঁলোকে চিন্তা কৰিছে, চৰকাৰে চিন্তা কৰিছে আৰু চিন্তা কৰি আমাৰ উঠি অহা প্ৰজন্মক যাতে দেশৰ প্ৰতি এটা আনুগত্য তেওঁলোকৰ মনত জগাই তুলিব পাৰোঁ বা ৰাইজৰ মাজত দেশৰ প্ৰতি যে এটা আনুগত্য আমি জগাব পাৰোঁ, তাৰ কাৰণে এই যিটো দৌৰ যাত্ৰা